চলন্ত ৰেলত এজন বিশেষভাৱে সক্ষম শিল্পীৰ চমক। আজি ষ্টুডিঅ'ত বিপিন চাওডাঙৰ সৈতে মুখামুখি হ'ব তেওঁ। দোকানৰ যিজনী জাননে মাজনী কেনেকৈ ধুনীয়া হ'ল। ৰেলী ভৰসা দিব্যাংক সন্নীল মালীৰ তোমৰা নাযায় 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 সহিৰে তেওঁলোকৰ গীতৰ লগতে জীয়া বাস্তৱৰ কাহিনী, তেওঁলোকৰ সংগ্ৰামৰ সহযোদ্ধা হ'ব ভৃগু গীতাঞ্জলি। আজি নিশা 7:55 মিনিটত নিপ কুমাৰ বৰুৱাৰ সৈতে মন যায়।